তো গাইছ, আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। তো ভিডিঅ'টো আজি খুব দুখ লগা ভিডিঅ', কিয়নো মই যিটো গৰমত গৈছিলোঁ তাৰাপীঠৰ ভিডিঅ' কি ধুনীয়া মানে ভিডিঅ' বনাইছিলোঁ। বেটলাক সেই ভিডিঅ'টো কি হ'ল জানেনে, একেবাৰে আহি চাওঁ যে ভিডিঅ'টো এডিটিং কৰিম, এতিয়া ভিডিঅ'টো নাই, মেমৰিৰ পৰা কোনো ভিডিঅ' নাই, এটা ভিডিঅ' নাই। এতিয়া কি কৰোঁ, তথাপি বহুত মানে ইউটিউবত ভিডিঅ' চাৰ্চ কৰি চালোঁ, চাৰ্চ কৰাৰ পিছতো কি কি এপ ডাউনলোডিং কৰিব লাগে, এপ ডাউনলোডিং কৰিলোঁ, কিন্তু আকৌ কি কৰিলোঁ, সেই ভিডিঅ'বোৰ পালোঁ, ৰিভাইজ কৰি পালোঁ, পোৱাৰ পিছত কি হ'ল, ভিডিঅ'টো কিন্তু প্লে নহয় বা মেমৰিত নাযায় বা কা এডিটিঙত কাম নকৰে, কাইন মাষ্টাৰত নলয়, এনেকুৱা প্ৰব্লেম পালোঁ, তেতিয়া কোনো ভিডিঅ' মই দিব নোৱাৰিলোঁ। সেইকাৰণে বহুত বস্তু বুজিলানে, অঁ কি ক'বা আৰু, মানে এনেকুৱা হৈছে মানে মেমৰিত এটা মেমৰি লৈছিলোঁ, তো মেমৰিত ভাবা নাই যে এনেকুৱা ডিলিট হৈ যাব বা এনেকুৱা যে ঘটনাটো হ'ব মই ভবা নাছিলোঁ। তাৰমানে ঘটনা কি, এনে ভিডিঅ'টো এডিটিং ভিডিঅ' চলি আছে, চলাৰ পিছত কি হ'ল, যেতিয়া এডিটিং কৰিম, ঘৰত আহি এডিটিং কৰাৰ পিছত যেতিয়া অ'টি যে কেবলত যেতিয়া লং অ'টি যে কেবলত যে আগতে মেমৰিত যে ভাইৰাছ সোমাই আছে মই ভবাই নাছিলোঁ, চবে গম পালোঁ যে ভাইৰাছ যে ভিডিঅ' বেয়া কৰে। তো সেই অ'টিটি যেতিয়া ল'লোঁ ট্ৰেঞ্চফাৰ কৰাৰ পিছত, যেতিয়া এডিটিং কৰিম, কাইণ্ড মাষ্টাৰ লওঁ, যে নহয় মেমৰিটো নেদেখায়, ফোল্ডাৰ নাই, ফোল্ডাৰ ৰাখিলোঁ, ফোল্ডাৰ নেদেখায়, ইমান ধুনীয়া ধুনীয়া ভিডিঅ' তাৰ ভিতৰত বুজিছা, তো কোনো ভিডিঅ' নাপালোঁ আৰু, এনেকুৱা বেট লাগে, এটা ভিডিঅ' নাই তাৰ ভিতৰত আৰু কি, বাবা ধামত পানী ঢালিছিলোঁ, পানী ঢালাৰ পিছত এটা ভিডিঅ' ধুনীয়া ভিডিঅ' বনাইছিলোঁ, একেবাৰে মন্দিৰটো কমপ্লিট মন্দিৰ দেখাইছিলোঁ, সেই ভিডিঅ'টো নাই, সেইকাৰণে কাট অকণমান আগৰ ভিডিঅ'টো কাটি দেখাইছিলোঁ অলপ বাহিৰৰ চিনটো, কিন্তু ধুনীয়া কৰি ইমান যে মানুহ লাইন হৈ আছিলোঁ আমি, সেইটা চিন আছিল, আৰু কি ধুনীয়া কৰি হ'লে এবাৰ নাম লৈ সোমাই আছিলোঁ, সেই এটা চিন এটা আছিল, কি ধুনীয়া চিন আছিল, সেই চিনটো দেখাব নোৱাৰিলোঁ আগৰ ভিডিঅ'ত। তো যে নহয় সেই ভিডিঅ'টো কিয় নাপালোঁ, তাৰ ভিতৰত ভিডিঅ'ৰ এটা ভিডিঅ' নাই, ইমান ধুনীয়াকৈ আমি ভিডিঅ' বনাইছিলোঁ তাৰ ভিতৰত, মানে তাতে তাৰ ভিতৰত মন্দিৰৰ ওচৰতে এটা ই আছে, শ্মশান আছে, শ্মশান, এই শ্মশানত গৈছিলোঁ আমি, তাতে কিছুমান গীত গাই আছিল, আমি তাতে সহযোগিতা কৰিছিলোঁ, আমি তাতে কিবা নাচিছিলোঁ, সকলোৱে মিলে নাচিছিলোঁ, কি ধুনীয়া এটা ফূৰ্তি এটা ভিডিঅ' বনাইছিলোঁ তাতে, সেইটোতো আমাৰ পৰিয়ালৰ সকলোৱে চাম বুলি ভাবি আছিল, আশা কৰি আছিল, তো সেইটো দেখাব নোৱাৰিলোঁ না, বহুত দুখ লাগিছে সেইটো কাৰণে, এইটো মাৰ মন্দিৰ আৰু তাতে আমি পূজা মাৰ আশীৰ্বাদ লৈছিলোঁ সকলোৰ কাৰণে, কিমান নিশ্চয় আপোনালোকে ফেচবুকত যায় চাব, ফেচবুকত লিংকটো দিয়া আছে, ফেচবুকত চাব কি ধুনীয়া ধুনীয়া ফটো দিয়া আছে, তো সেইটোৱে আৰু খুব দুখ লাগিল। তাতে খুব আমি এনজয় কৰিছিলোঁ, যিহেতু আমি কষ্ট কৰিছিলোঁ, কষ্ট কৰাৰ পিছত এটা এনজয় এটা ভাব, মাৰ মন্দিৰ যেতিয়া গৈছিলোঁ তেতিয়া এনজয় এটা ভাব আছিল, সেই এনজয়টো কৰিছিলোঁ, এনজয় মানে সেইধৰণৰ এনজয় নহয়, মানে ফূৰ্তি ধৰণৰ এনজয়, মাৰ মন্দিৰ যেনে ফূৰ্তি কৰিছোঁ আমি, কি ধুনীয়া মোগলৰ আশীৰ্বাদ লৈছোঁ, সকলো ধৰণৰ মানে যিমান মোৰ এটা পৰিয়াল, মানে ইউটিউবৰ যিমান এটা পৰিয়াল, সেই পৰিয়ালৰ সকলোলৈ এটা আশীৰ্বাদ লৈছিলোঁ, সেই এটা চিন এটা আছিল। আৰু তাতে শ্মশানত গৈছিলোঁ, শ্মশানত কিছুমানে সেই বাউল গীত যে গায়, বাউল গীত গোৱা মানুহঘৰৰ লগত বাউল গীত গাইছে, তাতে আমি কিবা কিবি দিব লগা দিছোঁ আমি, তাতেও আমি ফূৰ্তি কৰিছোঁ, আৰু শ্মশানটো কমপ্লিট, শ্মশানটো অন্ধকাৰ, শ্মশানটো তথাপি কমপ্লিট মই যিমান পাৰোঁ দেখাৰ চেষ্টা কৰি দেখাইছিলোঁ, সেইটো লৈছিলোঁ ভিডিঅ'টো, তেওঁলোকক দেখাম বুলি ভাবিছিলোঁ, তো সেইটো দেখাব নোৱাৰিলোঁ, এই আছে কাহিনী। অডিঅ'ত এটা ভিডিঅ' নাই, আৰু কিবা কণ মানে ইউটিউবত চালোঁ, চাৰ্চ কৰি যে ভিডিঅ' ডিলিট হোৱাৰ পিছত আকৌ ৰিভাইজ কৰা যায়, লোৱা যায়, সেইটো কৰিলোঁ, আহিল ভিডিঅ'টো, অহাৰ পিছত কি হয়, প্লে নহয় বা মেমৰিত নাযায়, দেখাই আছে ভিডিঅ'টো কিন্তু প্লে নহয়, কাইণ্ড নট প্লে ভিডিঅ', তাৰপিছতে তথাপি চেষ্টা বহুত চেষ্টা কৰিলোঁ যে মেমৰিত লওঁ, কিন্তু মেমৰিত লোৱাই নাযায়, মেমৰিত ল'লেও কাইণ্ড মাষ্টাৰত কোনো এডিটিঙত কোনো এপতো এডিটিং নহয়, সেইকাৰণে বেড লাক চেষ্টা বহুত কৰিলোঁ, নহ'ল, আপোনালোকে বেয়া নাপাব, নেক্সট বাৰ গ'লে নিশ্চয় আপোনালোকক দেখাব চেষ্টা কৰিম আৰু ভালকৈ দেখাম, আৰু এইবাৰ এইবাৰ গ'লে অকলে নাযাওঁ, লগত শ্ৰীমতীক আমাৰ ৰান্ধনীক লৈ যাম, ঠিক আছে, ৰান্ধনীক লৈ যাম, তো যে নহওক বহুত বহুত চৰি দেখাব নোৱাৰিলোঁ, তো এই আছিল আজি অলপ দুখোৱা ভিডিঅ', কাৰণ আপোনালোকে ভাবি আছে ভিডিঅ' কিয় নাহে, কিয় নাহে, এইটো কাৰণে অহা নাই, সেইকাৰণে যিটো পৰিয়াল এটা আপুনি আপোনালোকৰ এটা পৰিয়াল নিশ্চয় জনাব লাগিব নেকি, সেইকাৰণে আপোনালোকক জনাই দিলোঁ, তাৰ আগলৈ এনেকুৱা ভুল নকৰোঁ, এটা কথাত কয় নহয় য'ত ঠিকে তাতে শিকে, তো মই শিকিলোঁ শিকিলোঁ, এতিয়া ক'ৰবাত বাহিৰত গ'লে পূৰা একে ৰেডি হৈ যাব লাগিব, যে নহওক বেয়া নহ'ব, এইখিনি আছিল আজি অকণমান দুখৰ ভিডিঅ' শ্বেয়াৰ কৰিলোঁ আপোনালোকক, খুব বেয়া লাগিছে, কষ্ট কৰি ভিডিঅ' বনাইছিলোঁ, কষ্ট কৰি এনেই গ'ল, যে নহওক টেনশ্যন লৈ লাভ নাই, যি আছিল ক'বলত হৈ গ'ল, আপোনালোকক দেখা মানুহ নিশ্চয় আকৌ ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম, আগলৈকে চাই থাকিব।
তো এইখানে আছেন, বাই বাই।